খুব ভাল খুব ভাল হ'ব এইটো সমষ্টি খুব ভাল হ'ব আৰু প্ৰত্যেক ভোটাৰে সেই কথাই ভাবি নিশ্চয়কৈ ৰাতিপুৱাৰ ভাগতে আহে আৰু তেওঁলোকে এনেধৰণে যি ভোটাৰৰ শাৰী সেই আমি সেই শাৰী দেখুৱাইছোঁ যে ভোট ভোটদান কৰিবৰ বাবে ইয়াত আহি উপস্থিত হৈছে সেই এনেধৰণে আৰু ইয়াতেই ইয়াত ভৱানীপুৰ সমষ্টিৰ যিগৰাকী এইবাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীধৰ তালুকদাৰ তেওঁ পূৰ্বতে এ আই ডি এফত আছিলে আৰু এ আই ডি এফৰ পৰা আহি তেওঁ যিহেতু বিজেপিত যোগদান কৰিলে আৰু বিজেপিত যোগদান কৰি এই সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ভৱানীপুৰ এই সমষ্টিটো এই ভোটকেন্দ্ৰতে ভোটদান কৰিব ফণীধৰ তালুকদাৰে আমি ভিতৰৰ দৃশ্য দেখুৱাইছোঁ যে পুলিং অফিচাৰসকল প্ৰিজাইডিং অফিচাৰসকল সম্পূৰ্ণৰূপে তেওঁলোক সাজু হৈ আছে আৰু যিখিনি প্ৰিকচন আছে বিশেষকৈ যিহেতু ক'ভিড প্ৰট'কল আছে গতিকে ক'ভিড প্ৰট'কলৰ মাজেৰে থাকি কেনেধৰণে আগবাঢ়িব পাৰি সকলো ক'ভিড প্ৰট'কল নিশ্চয় মনা হৈ যায় মানিছে ন তেওঁলোকৰ কৰিবলগীয়া যাৱতীয় কাম আৰু আছে আৰু তাৰ লগতে আমি দেখুৱাইছোঁ ইয়াত এইসকল পুলিং অফিচাৰো আছে তেওঁলোকে এনেধৰণে এই যি ভোটগ্ৰহণ প্ৰক্ৰিয়া সেই ভোটগ্ৰহণ প্ৰক্ৰিয়াত তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু এই যিটো সমষ্টি ভৱানীপুৰ সমষ্টি সেই ভৱানীপুৰ সমষ্টিটোত আমি ইতিমধ্যেই কৈছোঁ যে বিগত বৰ্ষত আমি যদি চাওঁ তেনেহ'লে দুহেজাৰ একৈছ চনৰ যি বিধানসভা নিৰ্বাচন আছিলে তাত ফণিধৰ তালুকদাৰে এ আই ডি এফৰ পৰা ইয়াৰ পৰা জয়ী হৈছিল আৰু ৰঞ্জিত ডেকা যি যিগৰাকী আছিলে বিজেপি মিত্ৰজোঁটৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ৰঞ্জিত ৰঞ্জিত ডেকা ৰঞ্জিত ডেকাই প্ৰতিদ্বন্দ্বিতা কৰিছিলে কিন্তু এইবাৰ যিহেতু বিজেপিত যোগদান কৰিলে ফণী তালুকদাৰে আৰু ফণী তালুকদাৰে যোগদান কৰাৰ পিছতে ইয়াত সেই কথাটো আহি পৰিল যে ইয়াত উপ নিৰ্বাচন হ'ব লাগে আৰু উপ নিৰ্বাচনৰ গোটেই প্ৰক্ৰিয়াটো যদি এইবাৰ আমি চাওঁ তেনেহ'লে মাজেন্দ্ৰ নাৰ্জাৰী গোসাঁই গাঁও সমষ্টি আৰু ঠিক একেদৰে আমি তামোলপুৰ লেহুৰাম বড়ো ইউ চি পি এলৰ প্ৰাৰ্থী আছিলে আৰু নিশ্চয় ৰাজু ৰাজু কিছুমান ৰাজু আমাৰ আন এগৰাকী জ্যেষ্ঠ সাংবাদিক হিৰকজ্যোতি মালাকাৰো আছে অলপ সময় ৰাজু আপুনি লাইনত থাকক হিৰকজ্যোতি মালাকাৰ প্ৰাৰ্থী আহিছে নেকি কোনোবা নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ হয় এই হয় এই মুহূৰ্তত মোৰ লগত কংগ্ৰেছৰ প্ৰাৰ্থী মনোৰঞ্জন কোঁৱৰ আছে মনোৰঞ্জন কোঁৱৰে ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু কোঁৱৰ দিহিঙা যি এল পি স্কুল আছে সেই এল পি স্কুলত ভোটাধিকাৰ সাব্যস্ত কৰি তেওঁ সহপৰিয়ালৰ লগত লৈ তেতিয়াহ'লে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তেওঁৰ সৈতে মই কথা পাতিব বিচাৰিম কেনেধৰণৰ এক্সপেক্টেশ্যন কেনেধৰণৰ আৰু কি ভাবিছে আমি বিপুল ভোটত জয়ী হ'ম সেইটো থাওৰাবাসী ৰাইজে প্ৰমাণ কৰি দিব আৰু আমি আশাবাদী যে এইবাৰ থাওৰা সমষ্টিৰ ৰাইজে বিবেকবান ৰাইজে তেখেতলোকৰ বিবেক ভোটটো কংগ্ৰেছ দলক দি কটাৰক প্ৰবঞ্চক আৰু মুখাপিন্ধা যিবিলাক ব্যক্তি আছে তেখেতলোকৰ বিৰুদ্ধে ভোট দিব আৰু ভোট দি আমাক জয়যুক্ত কৰি দিব বিগত চাব যে চৈধ্যবাৰ নিৰ্বাচনত দহবাৰে কংগ্ৰেছে থাওৰা সমষ্টি জয়লাভ কৰিছে আৰু কংগ্ৰেছৰ ভেটি আছে বুলি কোৱা হয় থাওৰা সমষ্টি সেই ভেটি এইবাৰ অক্ষুন্ন থাকিবনে নিশ্চয় অক্ষুন্ন থাকিব থাওৰা সমষ্টি কংগ্ৰেছৰ দুৰ্গ দুৰ্গ হৈ থাকিব এতিয়াও আছে ভৱিষ্যতেও থাকিব যিহেতু আপোনালোকে চি পি আই দলে প্ৰাৰ্থী আগবঢ়াইছে ৰাইজৰ দলে প্ৰাৰ্থী আগবঢ়াইছে যিহেতু আপোনালোকে একত্ৰিত হোৱাৰ হোৱাৰো পূৰ্ণ সম্ভাৱনা আছিল ইয়াত ক'ৰবাত আউট লাগিব নেকি আপোনাৰ তো আউল লাগিব বুলি ভবা নাই কাৰণ ৰাইজৰ দলটো ৰাইজৰ দল বুলি কোনো দল নাই ইণ্ডিপেণ্ডেণ্ট দল আপোনালোকে জানে ৰাইজৰ দল আচলতে নিৰ্বাচন আয়োগত স্বীকৃতি নোপোৱা এটা দল আৰু এইবিলাক মুখা পিন্ধা মানুহ দেখিছে আজি বকতাত তেখেতলোকে মত বিলাবলৈ গৈ গাড়ীয়ে সৈতে ধৰা পৰিছে যিবিলাক মানুহে মানে সততাৰ কথা কয় যিবিলাক মানুহে নিকা ভাৱমূৰ্তি বুলি কয় যিবিলাক মানুহে সৰ্বহাৰ কথা কয় সেইবিলাক মানুহে মত বিলাই ভোট বিচৰাটো কেনেকুৱা ধৰণৰ সততা কেনেকুৱা ধৰণৰ নিষ্ঠা কেনেকুৱা ধৰণৰ এই মানে দুখীয়া দৰিদ্ৰ হকে কাম কৰা মানুহ এই কথা ৰাইজে গম পাইছে আজি ৰাইজৰ দল বা নিৰ্দলীয় এজন মানুহে গাঁৱত গৈ মত বিলাই ভোট বিচৰাটো আৰু বিজেপি দলৰ মানুহে গোটেই মন্ত্ৰী গোটেই দিল্লী গুৱাহাটীখন আহি দিছপুৰখন আহি ইয়াত ভৰি পৰিছে মুখ্যমন্ত্ৰীয়ে বাৰ বাৰকৈ নিৰ্বা বাৰটাকৈ নিৰ্বাচনী সভাত রাইজক সম্বোধন করছে গতিকে তাদের সংকিত তাদের গম পাইছে এইবার বিজেপি প্রার্থীজন পরাজয় হব তাদের গম পাইছে আর তার উমান ইতিমধ্যে গায়ে ভয় সক মানে পাইছে আর সংকল্পবদ্ধ হয়ে আছে যে বিশ্বাসঘাতকতার বিদ্যে থাড়া স্বাভিমানী রাইজে এবার নিজর নিজের স্বাভিমান রক্ষা কৰিবৰ কারণে এবার পুনের কংগ্রেস দলৰ ভোট দি বিজেপি প্রার্থীজনক পৰাগত বিশেষ চাব যে নিৰ্বাচনী পঢ়া এঘাৰখনকৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিবোৰ আচলতে কংগ্ৰেছৰ ভেটি আছে সেই ভেটিবোৰত আচলতে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ চেষ্টা কৰিছে বা নিৰ্বাচনৰ যি ভোটাৰ মন জয় কৰিবলৈ চেষ্টা কৰিছে ক'ৰবাত নহয় ক'ৰবাত চাওক যিবিলাক নিৰ্বাচন য'ত য'ত প্ৰচাৰ চলাইছে তাৰ মানুহ আচলতে গোট খোৱা নাই চব বাহিৰৰ জেগাৰ পৰা আনি মানুহ বাছেৰে আনি গাড়ীৰে আনি তাত গোট খুৱাইছে এই ওচৰতে আপুনি ৰূপৰিব্ৰাম ফিল্ডত এখন সভা হৈছিল তাত দেখিলে এতিয়া ৰূপৰিবাম সভাত মুখ্যমন্ত্ৰীৰ সভাত তাৰ মানুহ ডেৰশতকৈ অধিক নাই আৰু বাকী চব বাহিৰৰ পৰা আনি মানি আঠশমান মানুহ গোটাইছে গতিকে তাৰ পৰা এইটো প্ৰমাণ হৈ গ'ল যে মুখ্যমন্ত্ৰীৰ জনপ্ৰিয়তা হ্ৰাস পাইছে বিজেপি দলক মানুহে পাহৰিছে বিজেপি দলৰ ভ্ৰষ্টাচাৰ বিজেপি দলৰ বিশ্বাসঘাতকতা এই কথাবিলাক মানুহে বুজি পাইছে কাৰণ মুখ্যমন্ত্ৰীজনে বিশ্বাসঘাতকতাৰ নমুনা স্বয়ং মুখ্যমন্ত্ৰীয়ে বিশ্বাসঘাতকতাৰ নমুনা তাৰপিছত এতিয়া আকৌ আমাৰ যিজন বিজেপি প্ৰাৰ্থী তেওঁ বিশ্বাসঘাতক প্ৰবঞ্চক একেলগ আপোনাৰ সতীৰ্থ আছিলে একেলগ বন্ধু আছিলে অঁ বন্ধু আছিলে চাওক ৰাজনীতিত বন্ধু চিৰ বন্ধুও নাথাকে শত্ৰুও নাথাকে বন্ধু থাকিব পাৰে কিন্তু বিশ্বাসঘাতকতাৰ বিৰুদ্ধে বিশ্বাসঘাতকতা কৰাৰ কাৰণে তেওঁৰ বিৰুদ্ধে বন্ধুৰ বিৰুদ্ধে মই আজি আদৰ্শগত কাৰণত প্ৰতিদ্বন্দ্বিতাত নামিছোঁ আৰু য তেখেতক হৰুৱাই থাৰা সমষ্টিৰ ৰাইজক কাম কৰা যিটো মোৰ স্পৃহা আছিল এই স্পৃহাটো মই মূল প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব ধৈৰ্যকৰ নে নে সুশান্ত বড়ো মূল প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব মই একেকাৰতে ক'বলৈ দিগদাৰ কিন্তু মোৰ বিশ্বাস যে এইবাৰ মূল প্ৰতিদ্বন্দ্বিতাখন বিজেপিৰ লগতে কাৰণ ক্ষমতা ধন বল বাহুবল চব চৰকাৰৰ আছে গতিকে তেখেতলোকে সৰ্বতো প্ৰকাৰে চেষ্টা কৰিছে সুশান্ত বৰগোহাঁইক জিকাবৰ কাৰণে পাঁচ ছজনকৈ মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী আহি ইয়াত বহি লৈছে সক সকলোবিলাক উজনি অসমৰ এম এল এ ইয়াত বহি লৈছে মধ্য অসমৰ এম এল এ বহি লৈছে প্ৰত্যেকটো পঞ্চায়ততে তেখেতলোকে দুজন দুজন এম এল এক দায়িত্ব দিছে আৰু টকা নৈ বোৱাই দিছে তাৰপিছত মই ভাবিছোঁ কিছু হয়তো মানুহে মানুহে ধাৰা সমাজে কিছু মানুহে হয়তো তেখেতলোকৰ পক্ষত থাকিব তাৰ কাৰণে হয়তো বিজেপিৰ লগতে আমাৰ যুদ্ধখন হ'ব পত্নী আছে মোৰ লগত পত্নীৰ সৈতে কথা কথা কেনেধৰণৰ আশা কৰিছে আশা কেনেধৰণৰ ভাল হোৱাটো আশা কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছো এই যিহেতু এই মুহূৰ্তত ভোট ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই গৈছে মনোৰঞ্জন কুঁৱাৰ মই কব বিচাৰিম যে এইবাৰ এইবাৰ মূল প্ৰতিদ্বন্দ্বিতা যিহেতু কেইবাটাও কেইবাজনো প্ৰাৰ্থী আছে আৰু এই মুহূৰ্তত দেখিছে যে দীঘলীয়া আহ লাইন লাইন পতা দেখিবলৈ পোৱা গৈছে বা সকলো ভোটাৰ ভোটদান সাব্যস্ত কৰিবলৈ ওলাই আহিছে আৰু মুঠৰ ওপৰত থাওৰাবাসী থাওৰাৰ বাসীয়ে নিৰ্বাচিত হ'ব লাগে মই এইবাৰ মৰিয়নিত যাব বিচাৰিছো আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ সৈতেও এগৰাকী প্ৰাৰ্থী আছে জ্যোতিপ্ৰসাদ হয় নিশ্চয়কৈ এইটো মহ ৰাইজৰ দলৰ প্ৰাৰ্থী সঞ্জীৱ গগৈ নিজৰ যি ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই আহিছে মই তেওঁৰ পৰা কি ক'ব কেনেকুৱা আমাৰ সমষ্টিৰ যিজন প্ৰাক্তন বিধায়ক আছিল তেখেতৰ গণভিত্তিতো একেবাৰে নাইকিয়া হৈ গ'ল ৰাইজে ইতিমধ্যে তেখেতৰ যিটো কাৰ্যকাল আছিলে সেই কাৰ্যকালত তেখেতে যিহেতু একো প্ৰগতি কৰিব নোৱাৰিলে বা একো উন্নয়ন সাধন কৰিব নোৱাৰিলে সেইবাবে তেখেতৰ পৰা আঁতৰি ৰাইজে বৰ্তমান আমাৰ ৰাইজৰ দলক আঁকোৱালি লোৱাৰ দেখা গৈছে আৰু যি অঞ্চললৈ গৈছোঁ প্ৰতিটো অঞ্চলতে ৰাইজে আচলতে আমাক নিজেই নিমন্ত্ৰণ কৰি লৈ গৈছে বিভিন্ন নামঘৰলৈ হওক মছজিদলৈ হওক খ্ৰীষ্টানসকলৰ চাৰ্চলৈ হওক তেখেতসকলে নিজেই আমাক নিমন্ত্ৰণ কৰি কৰি যে আমাৰ অনুষ্ঠানলৈ আহক আপোনালোকে আশীৰ্বাদ লওক বা আমাৰ অনুষ্ঠানটোক উপস্থিত হওক তেনেকৈ প্ৰত্যেকে আমাক আহ্বান জনাই জনাই লৈ গৈছে সেইকাৰণে ভাবিছোঁ আমাৰ যথেষ্ট জনপ্ৰিয়তা বৃদ্ধি হৈছে আৰু আমি সফলতা আগবাঢ়িব পাৰিম মানে আমি ৰণত জয়যুক্ত হ'ম আপোনালোক যিহেতু দুগৰাকী প্ৰাৰ্থী আছে কংগ্ৰেছ দলৰ ধৰি লওক ৰোহিত কোঁৱৰ আছে আপোনাক দুজনৰ যিটো ভোট বিভাজনৰ কথা কৈ থকা হৈছে যিহেতু ৰজিত কুমাৰ এগৰাকী শক্তিশালী প্ৰাৰ্থীয়ে সেই ভোট বিভাজন আপোনালোকক আও নলগাব আপোনালোকৰ গোটেই চিন্তাধাৰাটো নহয় ভোট বিভাজন মানে মই এটাই কথাই লক্ষ্য কৰিলোঁ এতিয়া এই সময়ত মই এটাই দেখিলোঁ যে আমাৰ কংগ্ৰেছৰ লগতহে প্ৰতিদ্বন্দ্বিতাটো হৈছেগৈ নেকি কাৰণ বিজেপি দলৰ প্ৰাৰ্থীজনক বিজেপি দলৰ সদস্যসকলেই পৰ্যায়ক্ৰমে বেয়া পাবলৈ ধৰিলে তেখেতে যিসকল হাংগু পাংু লগত লৈ আহিলে সেইসকলৰ বাবে বাকী পুৰণা কৰ্মীসকলৰ মানে ভীতিগ্ৰস্ত হ'ল যে তেখেতসকলে যিসকলক লগত লৈ আহিছে তেওঁলোককহে গুৰুত্ব দিব পুৰণা কৰ্মীসকলক গুৰুত্ব নিদিব তেনেকুৱা এটা ধাৰণা কৰি বিজেপি দলৰ সদস্যসকলে সমৰ্থকসকলে আমাকহে সমৰ্থন কৰিলে আৰু দ্বিতীয়তে বাকী যিসকলে আমাক সমৰ্থন কৰা নাই বিজেপি দলৰ সদস্যই তেখেতসকলে এই কংগ্ৰেছক সমৰ্থন কৰিছে গতিকে মোৰ আমাৰ পোনপটীয়া প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ লগতহে হৈছে কংগ্ৰেছ আৰু ৰাইজৰ দল বিজেপি তৃতীয় স্থানতহে থাকিব মই এশ শতাংশ নিশ্চিত আমাৰ জয় অনিবাৰ্য আপোনালোকৰ বিজেপিৰ যিসকল কৰ্মী আছে যিসকল ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে বিৰ্ভাচন কৰি তেওঁলোকে কংগ্ৰেছৰ পৰা বিজেপি লৈ গৈছে সেইসকল আপোনালোকক নেকি ন কংগ্ৰেছৰ পৰা বিজেপি লৈ যোৱা সকল ৰূপজ্যোতি কুৰ্মীৰ লগতে আছে কিন্তু পুৰণা যিসকল বিজেপি কৰ্মী সেই বিজেপি কৰ্মীসকলে ওলাই দিয়া নাই কিন্তু আন্তৰিকতাই আমাক সমৰ্থন এইটো কাৰণেই কৰিছে তেখেতসকলে ৰূপজ্যোতি কুৰ্মীৰ পৰা ভীতিগ্ৰস্ত হৈছে যে ৰূপজ্যোতি কুৰ্মীয়ে হয়তো তেখেতসকলক পাছলৈ সমষ্টিৰ ৰাইজৰ দলৰ প্ৰাৰ্থী সঞ্জীৱ গগৈয়ে তেওঁ নিজৰ মনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমি পৰৱৰ্তী সময়তো প্ৰতিগৰাকী প্ৰাৰ্থীৰ মনৰ ভাৱ আপোনালোকক শুনাই থাকিম যিহেতু সাত বজাৰ লগে লগে ভোটদান প্ৰক্ৰিয়াসমূহ আৰম্ভ হৈ গৈছে আৰু লাহে লাহে ভোটাৰৰ সংখ্যাও ভোটকেন্দ্ৰসমূহত বৃদ্ধি পাব ধৰিছে এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম আৰু বহুকেইটা আপডেট লৈ